ফিজিত উঠিছিলে ওপৰ একেবাৰে ফাৰ্ষ্ট ফ্লৰলৈ উঠিছে তাৰপিছত আমাৰ ল'ৰাটোৱে সৰু ল'ৰাটোৱে হাতৰ টাৱেল এই মচিবলৈ গৈছিলে পিছফালে দি ওলাই সি এনেকৈ ধৰি পেলাই জুই চাই আছে যে হয় বুলি কওঁতে তাৰপৰা ধামকৈ পৰিছে আৰু চেণ্ডেল টেণ্ডেল আমাৰ ঘৰতে আছে নিশাই খবৰ দিয়া হল আৰক্ষীক ইতিমধ্যে কছাৰীকা আৰক্ষীয়ে আটক কৰে নিকৃষ্ট মানসিকতাৰ এই হিমাংশু ঘটনাস্থলীৰ পৰা আৰক্ষীয়ে জব্দ কৰিছে এখন স্কুটিও ৰাজ্যত এই ঘটনাই প্ৰথম নহয় পূৰ্বেও পোহৰলৈ আহিছিল এনে বহু ঘটনা একাংশ নিকৃষ্ট মানসিকতাৰ লোকৰ বাবে সংঘটিত হয় এনে ঘটনা তেজপুৰৰ পৰা সমীৰ কলৰ ৰিপৰ্ট প্ৰথম খবৰ